বাইদেউ কি হল আপোনাৰ মনটো বেয়া যেন লাগিছে যে ক'তনো মন বেয়া দেখিলি বাইদেউ আমি সৰু মানুহ হ'ব পাৰোঁ তথাপি মন ভাল থকাটো আৰু বেয়া থকাৰ পাৰ্থক্যটো আমি বুজি পাওঁ তোমালোকৰ অহংকাৰে আজি মোৰ এই অৱস্থা কৰিলে তোমালোকে একো কৰিব নালাগে যি কৰিম মই নিজে কৰিম তাইক মই বুজাম তাই নুবুজে ও একা জলি ৰং